আজি পঁয়সত্তৰ বছৰৰ এইটো লিগেচি আজি নহয় কোনো চৰকাৰ কোনো মুখ্যমন্ত্ৰী কোনো প্ৰধান মুখ্য সচিব সকলোৰে ঘৰত ব্যৱহাৰ কৰা ইলেক্ট্ৰিচিটিৰ বিল ৰাজ্য চৰকাৰে ইমান দিন বাজেটৰ পৰা দি আছিলে ইতিমধ্যে আমি এক জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছোঁ যে এতিয়াৰ পৰা মুখ্যমন্ত্ৰীয়ে হওক মন্ত্ৰীসকলে হওক চিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম যাতে আমি নিদিয়াৰ কাৰণে ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যি ক্ষতি হয় সেই ক্ষতিৰ বিনিময়ত তেওঁলোকে যাতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব নালাগে যে অসমত আমি তিনিশ ইউনিটলৈকে ব্যৱহাৰ কৰা সাধাৰণ গ্ৰাহকৰ পৰা পাঁচ টকা পঁচাশী পইচা আজি আমি পাৰ ইউনিট ইলেক্ট্ৰিচিটি লৈ আছোঁ মোৰ এটা অনুৰোধ যে এই বছৰটো ছমাহ আপোনালোকে এনেকৈ প্লেনিং কৰক যাতে অহা বছৰ এক এপ্ৰিলৰ পৰা আমি ৰাইজক এক টকা বিজুলীত আমি ৰেহাই দিব পাৰোঁ ভাৰতৰ যিকোনো অগ্ৰণী ৰাজ্যৰ তুলনাত আজি আমাৰ ৰাজ্যৰ সচিবালয়খন সেউজ সচিবালয়লৈ ৰূপান্তৰিত হ'ল সম্পূৰ্ণ নেট জিৰ' সচিবালয়লৈ ৰূপান্তৰিত হ'ল এ পি ডি চি এলে আমাৰ গোটেইকেইখন মেডিকেল কলেজত এই গোটেইকেইটা মেডিকেল মেডিকেল কলেজত আমি গ্ৰেজুৱেটি তাৰপিছত আমাৰ বিশ্ববিদ্যালয় কেইখনত আমি যদি এটা প্ৰচেষ্টা ল'ব পাৰোঁ আৰু আমাৰ বিশ্ববিদ্যালয় আৰু মেডিকেল কলেজ কেইখনকো যদি আমি চিভিল ছেক্ৰেটেৰিয়েটৰ দৰে নেট যিৰো কৰিব পাৰোঁ ই আমাৰ এটা ডাঙৰ কণ্ট্ৰিবিউচন হিচাপে নিশ্চয় মাইলৰ খুটা হৈ ৰৈ যাব